আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমলৈ আহিব সন্ধিয়াৰ লগে লগে মোদী ডাঙৰীয়া গুৱাহাটীত আহি উপস্থিত হ'ব আৰু অহাকালি তেখেতে এখন জনসভা সম্বোধন কৰিব যিখন জনসভাত তেখেতে এঘাৰ হাজাৰ কোটি টকাতকৈ বেছি টকাৰ বিভিন্ন প্ৰকল্পৰ শিলান্যাস কৰিব শুভাৰম্ভণি কৰিব কামাখ্যা দিব্যলোক কৰিডৰ কৰিব ঠিক তেনেদৰে নেহৰু ষ্টেডিয়ামৰ নতুনকৈ নিৰ্মাণ কৰিব চন্দ্ৰপুৰত এখন নতুন ষ্টেডিয়াম হ'ব বহু ৰাস্তা ঘাট হ'ব সেই ৰাস্তা ঘাটৰ মাজত নলবাৰীৰো আছে গতিকে বহু কাম একেলগে চাৰে এঘাৰ হাজাৰ কোটি টকাতকৈ বেছি টকাৰ কাম একেলগে শিলান্যাস কৰিব গতিকে এইটো এটা আনন্দৰ বিষয় নলবাৰীৰ ৰাইজে প্ৰতিবাৰেই যিকোনো আমাৰ ৰাষ্ট্ৰীয় নেতা আহিলে উৎসাহেৰে তেখেতক আদৰণি জনাবলৈ যায় আৰু মোদী ডাঙৰীয়াৰ নাম শুনাৰ লগে লগে নলবাৰীৰ মানুহ উথপথপ লাগি আছে যে কিমান মানুহ বেছি যাব পাৰে মই কাৰ্যকৰ্তাসকলৰ লগত কথা পাতিলোঁ আৰু সকলোৱে খুব সুন্দৰভাৱে গুৱাহাটীলৈ গৈ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ বক্তব্য শুনাৰ কাৰণে আগ্ৰহ প্ৰকাশ কৰিছে আৰু গৈ যাব তাৰ কাৰণে এটা উৎসাহজনক পৰিৱেশ আৰু মই ভাবোঁ যে আমাৰ দলৰ কাৰ্যকৰ্তাসকলে সেই প্ৰধানমন্ত্ৰী ডাঙৰীয়াক স্বচক্ষে দেখাৰ যিটো সৌভাগ্য সেই সৌভাগ্য ল'ব খোজে কাৰণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া এনেকুৱা এজন প্ৰধানমন্ত্ৰী যিনে এমাহ ডেৰমাহ দুমাহৰ মূৰত অসমলৈ আহি আছে আজিলৈকে ভাৰতবৰ্ষৰ কোনো প্ৰধানমন্ত্ৰীৰ দিনত উত্তৰ পূৰ্বাঞ্চল বা অসমৰ ইমান উন্নয়নৰ কাম হোৱা নাই আৰু সেইকাৰণে অসমৰ মানুহে হিয়া উজাৰি মোদী ডাঙৰীয়াক শ্ৰদ্ধা কৰে মোদী ডাঙৰীয়াক শুভেচ্ছা দিয়ে আৰু সেইকাৰণে মোদী ডাঙৰীয়াক হিয়া উজাৰি মৰম দিবৰ কাৰণে নলবাৰীবাসী ৰেডি হৈছে আৰু সকলোৱে একেলগে যাব আৰু মই ভাবোঁ যে অহাকালিৰ সভাখনত অতি কমেও দুই লক্ষ মানুহ হ'ব গতিকে এটা উখল মাখল পৰিৱেশ হ'ব আৰু সেই পৰিৱেশটোৰ কাৰণে আমি অধীৰ আগ্ৰহেৰে ৰৈ আছোঁ সভা সভা সভাতো সফল হ'বই কিন্তু আমি হ'লোঁ কাৰ্যকৰ্তা কাৰ্যকৰ্তাৰ মাজত যেতিয়া জ্যেষ্ঠ কাৰ্যকৰ্তা আহে তেতিয়া কাৰ্যকৰ্তাসকলে উৎসাহ পায় আজি মই ইয়ালৈ আহিলোঁ পুজি হাজৰিকা ইয়ালৈ আহিলে বিমল বৰা ইয়াতে দুদিন ধৰি আছে এই কথাবিলাকে কাৰ্যকৰ্তাবিলাকক মনত উৎসাহ দিয়ে তেওঁলোকে ভাবে যে হয় আমাৰ নেতাসকল আমাৰ মাজত একেলগে থাকি কাম কৰিছে আৰু সেইকাৰণে আমি আহোঁ ইয়াত মানুহ যাবই সকলো ব্যৱস্থা ঠিকেই আছে কিন্তু আমি কাৰ্যকৰ্তাৰ লগত থাকি কাৰ্যকৰ্তাক উৎসাহ দিয়াটো এজন জ্যেষ্ঠ কাৰ্যকৰ্তা হিচাপে মোৰ দায়িত্ব আৰু সেইকাৰণে আমি আহিলোঁ কথা পাতিলোঁ চাওক বিশেষভাৱে গুৱাহাটীৰ ওচৰে পাঁজৰে থকা তেত্ৰিছটা সমষ্টিৰ পৰা মানুহ আহিব আৰু আজি যুৱ মৰ্চাৰ ল'ৰাসকলে বাইক লৈ বিভিন্ন ঠাইৰ পৰা আহিছেই ইতিমধ্যে আহি পালেই গুৱাহাটী গতিকে মুখ্য এই তেত্ৰিছটা সমষ্টি গুৱাহাটীৰ ওচৰে পাঁজৰে থকা তেত্ৰিছটা সমষ্টিৰ পৰাই মানুহ যাওঁ চাওক নলবাৰীততো এনেও যিকোনো সভালৈকে যি সভা হ'লেও নলবাৰীৰ মানুহ দহ হাজাৰ মানুহ যায়েই গতিকে এইবাৰ আৰু উৎসাহ দেখিছোঁ গতিকে মই নলবাৰীৰ উৎসাহ মতে মই আমি গাড়ীয়ে যোগাৰ কৰিব পৰা নাই তথাপিতো যিমান ব্যৱস্থা হ'ব সকলোৱে নিজৰ গাড়ীলৈও যাব গতিকে মই ভাবোঁ যে নিশ্চয়কৈ এটা অত্যন্ত ভাল সংখ্যাৰে নলবাৰীৰ লোকসকল যাব আৰু নলবাৰীৰ মানুহৰ বিশেষকৈ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি বেলেগ ধৰণৰ এটা মৰম আছে আৰু এই মৰম সদায় দেখুৱাই আছে দেখুৱাই থাকিব